বন্ধুসকল, এইমাত্র এটা গ্রুপত এই অঙ্কটো একজন বন্ধুৱে দিছে। হ্যাঁ, অঙ্কটো আমি কৰিবলৈ আগবাৰো। আমি খুব কম সময়ৰ ভিতৰত অঙ্কটো কেনেকৈ কৰিম সেই ট্ৰিকটো আমি আলোচনা কৰিম। আপোনালোকে মন দি শুনিব। আপোনালোকে যদি মোৰ ভিডিঅ'বোৰ চাই ভাল লাগি আছে, মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু কমেণ্ট কৰি জনাব ভিডিঅ'বোৰ কেনেকুৱা লাগিছে। আমি অঙ্কটোলৈ আগবাৰো। এতিয়াহ'লে অঙ্কটোত দিছে যে এটা কাম এ আৰু বিয়ে 5 দিনত আৰু 9 দিনত কৰিব পাৰে। সেই একেটা কাম চিয়ে 15 দিনত কৰিব পাৰে। আমাক উলিয়াব পাৰিছে এ আৰু বি। মন কৰা, এ আৰু বিৰ একেলগে কামটো কিমান দিনত কৰিব পাৰে উলিয়াব পাৰিছে। মন কৰক, এই অংকটোত চিটো আমাক এনেই দিছে। এই যিটো চিয়ে 15 দিনত কৰিব পাৰিছে, এইটো আমাক এনেই দিছে মাইণ্ড ডাইভাৰ্ট কৰাৰ কাৰণে। আপোনালোকে এইটো চিন্তাই নকৰিব, চিৰ কোনো কাম নাই ইয়াত। আমি অকল এ আৰু বিৰ পৰাই উলিয়াব পাৰিম। কি দিছে আমাক? এ কৰিব পাৰে কিমান দিনত? 5 দিনত। আকৌ বিয়ে কৰিব পাৰে কিমান দিনত? 9 দিনত। আমি কি কৰিম? এই এ আৰু বি যিটো কাম কৰে এই 5 দিনৰ 9 দিনৰ এলচিয়াম উলিয়াম, কিমান হ'ব? 45। এই যদি 45 এলচিয়াম আমি ধৰি ল'ম, ইয়াক এই 45টো হ'ল টোটেল কাম। এই 45টো হ'ল টোটেল কাম, মানে ধৰা হ'ল 45টা কাম কৰিব পাৰে এ 5 দিনত আৰু বিয়ে কৰে 9 দিনত। এতিয়া চাবা, এ যদি 5 দিনত 45টা কাম কৰে, 1 দিনত কিমানটা কৰিব? এইফালে কৰা 5×5 হৰণ কৰিলে 1 দিনত কৰিব 9টা। একেদৰে বিয়ে 9 দিনত কৰি 45টা কাম, 1 দিনত কিমানটা কৰিব? 5টা। এইটা হ'ল, এইটো হ'ল, এই 9টো হ'ল এৰ 1 দিনৰ কাম আৰু এই 5টা হ'ল বিৰ 1 দিনৰ কাম। এতিয়া দুয়োটাই, এ আৰু বি দুয়োটাই লগে লগে 1 দিনত কিমানটা কৰিব? 14টা। যোগ কৰি দিলে 14টা হ'ব। আমাক লাগে কি? 45টা কাম এ আৰু বি একেলগে কিমান দিনত কৰিব? মানে 45 হ'ব আল্টিমেটলি 14ৰে হৰণ হ'লে কিমান হ'ব? 45×14 হৰণ কৰিলে 3 বাৰ যাব, 14×3 = 42। 3 আৰু পূৰণ হৰণ কৰিলে হ'ব 0.21। 0.21 বাকী ৰ'ব। 0.21ক আমি ঘণ্টাত যদি প্ৰকাশ কৰোঁ, 24ৰে পূৰণ কৰি দিয়া, পূৰণ কৰি দিলে হ'ব 5 ঘণ্টা আৰু ইভাগে 0.4 বাকী ৰ'ব। সেইখিনি পূৰণখিনি আপোনালোকে নিজে কৰি ল'ব। হা, এই পূৰণখিনি নিজে কৰি ল'ব। তাৰমানে আল্টিমেটলি হ'ব কিমান? 3 দিন 5 ঘণ্টা। 5 ঘণ্টা, এইটোৱেই হৈ গ'ল। ফিনিছ। থেংক ইউ।